Hello everyone, বহুত দিনৰ মূৰত আজি এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজত আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব আৰু আপোনালোকে গম পাইছে যোনে যোনে মানে মোক চাই ৰেগুলাৰকে মই লাষ্ট যিটো মানে ভিডিঅ' দিছিলোঁ সেইটো ভিডিঅ'ত মই ঘৰৰ পৰা মানে বহুত দূৰত আহিছিলোঁ এয়াৰপৰ্টৰ কাষত মই ইয়াতে থাকোঁ এতিয়া মোৰ 12 মিনিটত মই ইয়াতে আছোঁ এয়াৰপৰ্টত জব কৰা মোৰ এতিয়া 6 মাহ হ'ল আৰু এই 6 মাহত মানে মই মানে মোৰ ঘৰলৈকে মই যোৱা নাই তো ঘৰখনত চাগে হয়তো বহুত চেঞ্জেছ আহিছে কিবা কিবি আৰু ৰাস্তা ঘাট মাটিকাও পৰিষ্কাৰ হৈছে তো অলপ ভাবিছোঁ একবাৰ আজি ঘৰত যাম আজি চানডে যাই কিনে কিমান কি চেঞ্জেছ হৈছে আমাৰ ঘৰৰ ফালে পাহাৰত কিমান কি চেঞ্জেছ হৈছে লগৰবিলাক বন্ধুবিলাক গোটেইকেইটা আজি লগ পাম গোটেইকেইটা মানুহ দেখাওঁ জানো ভাল লাগিব বহুত দিন মূৰত এতিয়া প্ৰথমতে কি কৰিছোঁ মই গোপ্ৰটোত মোৰ মানে কি আছিলে হেলমেটত গোপ্ৰ মাউণ্ট অলপ পুৰণা আছিলে তো আজি নতুন চেটআপ মই লগাই লৈছোঁ বঢ়িয়াকৈ আই এম ৰেডি উইথ মাই গোপ্ৰ চেটআপ এতিয়া বাইক ওলাব লাগে আৰু আপোনালোক মই মটৰ লগত লগ পাম তাৰ আগতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে গৰমে ব্লগছ মমিন মই ভালকৈ বহি লওঁ সকলোকে চাই ল'ব লেটছ ষ্টাৰ্ট বলো এতিয়া মই গোপ্ৰত আহি আছোঁ আহি গৈছোঁ গোপ্ৰত বহুত দিন মূৰত অলপমান বাইকখনে দেখালোঁ প্ৰথমতে আৰু এটা ধুনীয়া চাইকতে গান এটা লগাই লওঁ বঢ়িয়া এংগেলটো কেনেকুৱা আহিছে চাব লাগিব আইনাখনত চালে গম পাম ঠিকে আহিব লাগে তো বৰ্তমান গোপ্ৰ চোপ্ৰ লগাই ওলাই আহিছোঁ আৰু চাউণ্ড টাউন কেনেকুৱা আহিছে এইবিলাক চব মই ভিডিঅ' শুনি দে গম পোৱাৰ পিছত এতিয়া ঘৰলৈকে গতি কৰোঁ মই আছোঁ এতিয়া ভি আই পিত আছোঁ এয়াৰপৰ্টৰ কাষত আৰু এতিয়া মই গৈ আছোঁ গণেশগুৰিলৈকে মাজতে যদি ভাল ভাল ভিউ দেখা পাওঁ নিশ্চয় দেখাম বলক তো ধাৰাপুৰ আহি পালোঁ ধাৰাপুৰত অলপ ট্ৰাফিক জাম দেখা পালোঁ এইবাৰ এইটো দীপৰ বিল ৰাইট ছাইডে আৰু এয়া চাওক গাড়ী জাম কিহৰ কাৰণে ইমান জাম লাগিছে বা এনেতো ইমান জাম নালাগে ইয়াতে ট্ৰাফিক পইণ্ট এটা আছে বাৰু আগত তাতেও জাম লাগিব পাৰে গ'লেহে গম পাম ও মাই গড এই গৰমত আজি ফাটিব মোৰ এই গৰমত ভাবিছিলোঁ মালিকৰ জামটো নাপাওঁ আজি ওলাই যাওঁ ভাই ধাৰাপুৰতে জাম পাই গ'লোঁ দিয়ক বাৰু জামটো কাটি লওক এই গৰমত ভিডিঅ' কৰি থাকিলে গোপ্ৰটো গৰম উঠি যাব এই খোলা গৈছে অলপ অলপ বেয়াকৈ যাম লাগিছে একদম গাড়ী মটৰ চব ৰখি গৈছে ইয়াতে কিবাকৈ অলপ অলপকৈ আহি আছোঁ বাৰু আজি কিন্তু একদম অসহ্যকৰ গৰম দিছে চাগে 40 ডিগ্ৰীমান যাব আজি বাৰু একো নাই অলপ হ'ব মাজে মাজে গৰমতো ওলাই আহিব লাগে কিমান আৰু ঠাণ্ডা খাই থাকিব অলপমান দেহাটোক ষ্ট্ৰেছ দিব লাগে ভয়ংকৰ আজি ভয়ংকৰ জাম পালোঁ ধাৰাপুৰত আহি এনেকুৱা জাম পাম বুলি মই একদম ভবা নাছিলোঁ ইয়াতে বাছ চাছ ৰাখি থৈছে 3খন 4খন ট্ৰাফিক পইণ্ট আছে ইয়াতে এটা আপোনাৰ পইণ্ট আছে ধাৰাপুৰৰ পলাশবাৰী ৰাস্তা এইটো বাৰু এতিয়া এইখিনি পাৰ হ'লে জামটো ভাঙিব আৰু ফাইনেলি ট্ৰাফিক জাম ওলাই দিলে বা কেনেকৈ আহিছিলে গাড়ীখন ৰখিব দেখো ৰখা নাই পুলিচে তাক ধৰিব এতিয়া মামাই ধৰক ৰহ আমি বাৰু গৈ থাকোঁ আমাৰ ৰাস্তা ক্লিয়াৰ হৈ গ'ল এতিয়া এতিয়া আমি জালুকবাৰীলৈকে হয়তো যাম নাপাম আৰু মজাই যাই থাকিব লাগে চিধা চিধি স্বাগতম গুৱাহাটী পৌৰনগৰ ভৰাবলৈ দিয়া হৈছে স্বাগতমটো গুৱাহাটী অ'কে থেংক ইউ গুৱাহাটী আৰু এইফালে আমাৰ ডিউক এখন আহিছে 250 চেছ কৰি আছে মোক কিন্তু মই নাযাওঁ মোৰ তেল নাই গাড়ীত বেছি ফালিলে মোৰ তেল শেষ হৈ যাব জলদি আৰু তেল শেষ হৈ গ'লে মই ঘৰ গৈ নাপাম গতিকে মই বেছি নাফালোঁ তো এয়া গুৱাহাটী কলেজৰ যিটো কেম্পাছ এণ্ট্ৰি পইণ্টটো আহি পাইছোঁ এইখনতে এটা আপোনাৰ পুতলা এটা দিয়া আছে ৰংঘৰৰ নিচিনা এই ৰংমনৰ নিচিনা এইটো হৈছে আপোনাৰ জালুকবাৰীৰ পৰা মানে এই মেইনটো নহয় এইটো বেক ছাইডতটো মানে আৰু এতিয়া এইখিনি জেগা মোৰ ভাল লাগে ধুনীয়া একদম ক্লিয়াৰ হয় গছ গছনি থাকে ধুনীয়া চাৰিওফালে কিবা এটা বেলেগ এটা মানে এটা ফ্ৰেছনেছ এটা আহে ৰাস্তাটোত গাড়ী চলালে এতিয়া আমি আৰু বঢ়িয়াকৈ গৈ থাকিবলৈ মিহিকৈ আৰু বহুতো যাব আছে ইফালে আমাৰ ডিউখন আছে আগত ডিউখনে মাজে মাজে চেজ কৰে অলপমান ৰখি দিয়ে আৰু যাব দিয়ে অলপ ৰখি দিয়ে আৰু ৰেষ্ট লাগে কিন্তু মই মোৰ এটা স্পীডত মই গৈ আছোঁ আৰু 70-80মানত যিহেতু মোৰ দূৰ আছে যাব লাগিব আৰু চাওঁতে চাওঁতে মই আহি পাই গ'লোঁ জালুকবাৰী যিটো জালুকবাৰীত আমাৰ ভূপেন হাজৰিকাদেৱৰ সমাধিস্থল আছে এয়া সমাধিস্থল ৰাইট ছাইডে এইটো দেখা পাইছে আপোনালোকে আৰু এইটো আগফালে এটা ধুনীয়া শৰাই এটা আঁকি বনাই থৈ দিয়া হৈছে
মানে নির্মিত কৰিছে পকার আৰু ইফনে আছে ইখন আপোনাৰ ন্যাশনাল হাইওয়ে 37 ওপৰত দলংখন ওপৰে গৈছে লেফট সাইডে গৈছে নেকি ইখন ৰাস্তা আমি যাম এতিয়া সিধা আমি গুৱাহাটী চিটিৰ এন্ট্ৰ কৰিম এতিয়া প্ৰৱেশ কৰিম গুৱাহাটী চিটিত আৰু এই আমি প্ৰৱেশ কৰি দিলোঁ মেইন গুৱাহাটী চিটি মানে আৰু এটো আৰু গুৱাহাটী চিটিটো ট্ৰাফিক জাম থাকিব হেতু গুছৱাটো অলপ সম্ভৱ নহয় মোটামুটি হলো আমি অলপমান কমাব পাৰিম আৰু যদি দলং হৈ যায় চাৰিওফালে ও বাইদেউ আজি পুৰা মোক মোৰ আগতে আহিছিলে যিয়ে নহওক আৰু এইবিলাক কণ্টেণ্ট হয় আহি থাকিব লাগে মাজে মাজে এটা দুটাকৈ আগত তেতিয়া মই দেখাব পাৰি আপোনালোকক কি কি হয় ৰাস্তাত বাইক চলালে বলক এতিয়া আমি মালিগাঁও ব্ৰিজলৈকে আৰু মোটামুটি 1 কিলোমিটাৰ আছে কিন্তু সেই 1 কিলোমিটাৰৰ মাজত দুটা ট্ৰাফিক পইণ্ট আছে আদাবাৰী এই আদাবাৰী ট্ৰাফিক পইণ্ট দুটাত বহুত জাম লাগে এই জামকেইটা গুচাবৰ কাৰণে আৰু এখন দলং লাগিব ইয়াতে মোটামুটি এইখিনিমান এৰিয়াৰ পৰা পূৰা একদম মালিগাঁও ব্ৰিজৰ নাপাৰে যিটো ট্ৰাফিক পইণ্ট আছে সেইটোলৈকে বঢ়িয়া হ'ব আৰু ফালাফালি ৰাস্তা হ'ব এইখিনি জাম কাটি লওঁ দিয়ক আগত যাই লগ পাই আছোঁ তো এইখন হৈছে মালিগাঁৱৰ পুৰণা ব্ৰিজখন যিখন ব্ৰিজৰ তলেদি ৰেল লাইন গৈ আছে আৰু এইখন ব্ৰিজ পাৰ হ'লে মই পাম নীলাচল কি বুলি কয় নীলাচল উৰণ সেতু নীলাচল উৰণ সেতু পাম মই এতিয়া অলপ আগত সেইখন হৈছে মালিগাঁৱৰ নতুন ব্ৰিজ আৰু তাতে আছে আপোনাৰ এটা তিনিআলি তিনিআলিটো পৰা লেফট চাইডে গ'লে পাণ্ডু যাব পাৰি আৰু যদি আমি চিধা গতি কৰোঁ চিধা গতি কৰিলে আমি কি পাম আমি ভূতনাথ কালেক্ট কৰিম ভূতনাথ এইখন চাই লওক মোৰ আগৰ একদম চিধা চিধি নীলাচল উৰণ সেতু দেখা পাই গ'লোঁ মই ফাইনেলি দিনত সেইদিনা মই ৰাতি আহিছিলোঁ ৰাতি আহিলে অলপ ভাল লাগে বাৰু জিলিকি থাকে লাইট চাইট কিন্তু দিনত আহিলে ভালকৈ দেখি গোটেইকেইটা বস্তু ভালকৈ দেখা পায় ও নীলাচল উৰণ সেতু পাণ্ডু পাণবজাৰ 7 কিলোমিটাৰ দিছপুৰ 14 কিলোমিটাৰ তো মোৰ মোটামুটি 12 কিলোমিটাৰ হ'ব মই দিছপুৰ নাযাওঁ দিছপুৰ নাপাওঁতে গণেশগুৰি আহিব ও ইয়াতে বহুত ডাঙৰ ডাঙৰ স্পীড ব্ৰেকাৰ দিয়া হৈছে ও তো আমি এতিয়া উঠিবহে লাগে আৰু দলঙত দলঙত উঠি গ'লোঁ ধুনীয়া ধুনীয়া ৰং কৰা আছে এইখিনি ৱালত দেখা পাইছে আপোনালোকে স্পীড লিমিট দিয়া আছে 50 তো আমি 50 ক্ৰছ নকৰোঁ 50 যাম আমি চিধা চিধি ৰাস্তা এয়া চাই লওক ষ্ট্ৰীট লাইট দিছে এইফালে আছে এইটো আপোনাৰ পাণ্ডু তিনিআলি ধুনীয়া এটা পৃথিৱী এখন আছে হাতত এনেকৈ ধৰি আছে মানুহে মানে পৃথিৱীখন মানুহে বচাই আছে আৰু এনেকৈ দেখাইছে আৰু এইখিনি চাই লওক পূৰা চিধা চিধি ৰাস্তা ও মই ইয়াতে গাড়ী চলাই লাগিছে ধলাহৰীয়া ব্ৰিজৰ ওপৰত গাড়ী চলাই আছোঁ সঁচাকৈ দেই এইখিনি জেগা বহুত চিধা এই চাইড দিয়ে যাবা দিয়ে মই চাইড দিয়ে ভায়াত এই চাইড দিয়ে ও মজা এয়া হৈছে মালিগাঁও নীলাচল উৰণ সেইটো এইখানে ডিভাইডাৰ দিয়া হৈছে মাজেদি যাতে কেতিয়াবা যদি কিবা ইমাৰ্জেঞ্চি কেছ হয় ডিভাইডাৰটো খুলি দিব পৰা যাব খুলিলে মানুহ এনেকৈ ৰিটাৰ্ণ মাৰিব পাৰিব কাৰণ বহুত দীঘল ব্ৰিজ হয় কিবা ইমাৰ্জেঞ্চি হ'ব পাৰে হ'লে যাতে মানুহবিলাক ৰিটাৰ্ণ হ'ব পাৰে কিবা কাৰণত এয়া বাকী আমি চিধা চিধি গৈ আছোঁ উৰণ সেইটোৰ ওপৰত গাড়ী চলাই ভাবিছিলোঁ 50 স্পীড লিমিট মেইনটেইন কৰিম মই নোৱাৰিলোঁ 80 গৈ আছোঁ এতিয়া ৰাস্তাটো সঁচাকৈ বহুত ভাল 80 যাব পাৰি মানে চাই চিন্তি আৰু এইফালে আমাৰ কামাখ্যা মন্দিৰৰ পাহাৰখন আছে নীলাচল পাহাৰ ও ধুনীয়া অতি সুন্দৰ মালিগাঁও যাম শেষ ফাইনেলি যাওঁ না সোমে যাওঁ দে হোৱাট এ ফিলিংছ মেন কি ধুনীয়া কাম কৰিছে আমাৰ নীলিম দাহঁতে আৰ্ট কৰিছে এইখন ব্ৰিজত নীলিম মহন্ত আৰ্ট ধুনীয়া কাম কৰে ভাল লাগে ষ্ট্ৰীট লাইটবিলাক অলপ নতুন ডিজাইন অনা গৈছে বাহিৰৰ পৰা ষ্টাইলটো অলপ কানেক্ট কৰিছে ভাল লাগিছে আমাৰ গুৱাহাটীত এনেকুৱা ষ্টাইলৰ নতুন এখন ব্ৰিজত আছে বাকী আহি পালোৱে নেকি আছে আছে আৰু অলপ দূৰ আছে ভাল লাগে ব্ৰিজখনত মানে চলাই থাকিব পাৰিলে ভাল লাগে বাইকখন নতুন যে কিবা এটা ধুনীয়া নতুন নতুন গোন্ধ নতুন নতুন ৰাস্তা বেছি ঠেকচা নাই ধুনীয়া একদম পূৰা স্মুথ ও এইখিনি অলপ উৰিলোঁ মানে বাম্প এটা আছিলে মাজত এইখিনি অলপ বাম্প এটা আছে এইখিনিতে অলপ বাম্প আছে এইখিনিতে অলপ বাম্প নাই এইখিনিত বাম্প নাই ধুনীয়া এইখিনি স্মুথ আছে বাকী ফাইনেলি মই আহিব গ'লোঁ একদম আপোনালোকক গোটেই ষ্টাৰ্টিঙৰ পৰা শেষলৈকে দেখালোঁ মালিগাঁও উৰণ সেতু হেহ ও ও ও ও ও ও ও ঠিক আছে এতিয়া মালিগাঁও উৰণ সেতু মোৰ হৈ গ'ল এতিয়া ঘৰলৈকে যাব লাগে এইখিনি আৰু চাওক কিবা যদি দেখাব নিশ্চয় দেখাব এয়া আহি পালোঁ মই আঠগাঁও এটি ৰোড ৰূপকৰ জ্যোতি প্ৰসাদ আগৰৱালা উৰণীয়া সেতু পালোঁ আহি
এখন হেতুখন যে আমার মানে গুয়াহাটি সিঙ্গেল ওয়ে হেতু হয় ডিভেলপার গাড়ি আহা করে এইখানে জায়গার ট্রাফিক জামটো কেতিয়াবা কমাব পাইলে হে জীবনত অল্প ভাল লাগে আর এইখানে বহু ট্রাফিক জাম লাগে মার্কেট এরিয়ার কারণে লাগে বারো উপায় নাই। এই মজা লাগছে রে কালারটো গ্র্যান্ড ভিটারাখনের আর্মি টাইপ একটা কালার আইছিলে। এয়া আহি পাগলো মই পল্টন বাজার আর ইয়াতে দেখা পাইছি আপনাদের ফুট ওভার ব্রিজের কাম চলি আছে। এখানে তো অল্পমান রাস্তাটা আগতে বহল আসলে বারো এটা জায়গা অল্পমান আরো চেপন হয়ে যাব ব্রিজখনের কারণে যে নহক বারো এটা আমার লুক আউট নয় কারণ এফালে ইমান আহ যাওয়া নকরো আর ডর এনে রাস্তাটা বহু ডর আছে অল্প কামত আহব বাকি ইফালে এতিয়া উলুবাড়ি ফ্লাইওভারখন পাম নেক্সট তার আকো এখন ফ্লাইওভার ভাঙাগড় আকো ফ্লাইওভার গণেশগুড়ি বহুত ফ্লাইওভার ন গুয়াহাটীত কোনোবা এটা মিম স্টেটাস বনাইছিলে যে মানে অসমের মানে ফ্লাইওভারের সিটি গুয়াহাটী পুরনিয়া হেতুর সিটি শহর। রাধি ফুরা এটি মন উন্মাদ হই হাবর বিচরণ ধুপি ধুপি তরালি ফুরা এটি মন উন্মাদ হই হাবর বিচরণ গানরে গুঞ্জন আলোড়ন বুকুতে বাঁধি থকা জীবন রোদরে রং রং হাতু হাতুরি পাড়ি হবলে যেমন যাত্রা হেপাহি শিলা দেখা গরমান যাত্রা অকমানি পৃথিবীর অকমান এস মজা মজা লাইফ ইজ মোর স্পেশিয়াস দেন বাইক। বাইক তো থাকিব কিন্তু লাইফ না থাকিলে বাইক থাকি লাভ নাই হয় না হয় তাতে এনেকে ছোৱালী বহাই কিনে এনেকুৱা কাঠ দিলে তো আৰু মূৰটো আৰু হৈছে আৰু টেনশন হৈ যায়। আহি পালোঁ মোটামুটি ঘৰ পামে আৰু এতিয়া এইটো মাহিন্দ্ৰা আমাৰ গণেশগুৰি ৱালফৰ্ড মাহিন্দ্ৰা। উফ গোটেই দিনটো গ'ল বেলেগ বেলেগ জেগাত ঘূৰি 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 মই মানে কি হ'ল কেছটো ঘৰত আহি পাই কিনে গপুৰত চাৰ্জে গৈ গ'ল হোৱাৰ লগে লগে ভিডিঅ' কৰা নাই আৰু গপুৰত চাৰ্জত দি কিনে মই ওলাই গ'লোঁ তাৰ কিনে এতিয়া আকৌ ঘৰত আহি সোমাইছোঁ সোমাই কিনে এতিয়া মই ঘৰটো যেনেকৈ আছিল তেনেকৈ আছে একো চেঞ্জেছ নাই এয়া টিভি আছিলে টিভি টিভি যেনেকৈ আছিলে সেনেকৈ আছে জিঅ' ফাইবাৰটো নতুনকৈ আছিলে সেইটো মই লগাই থৈ যোৱাই হ'ল সাত আঠ মাহ হৈ গ'ল এইটো চব একেই আছে চব একেই আছে অ'কে চব অ'কে চবকে অলপ খালি জেগাবিলাকৰ প্লেচমেণ্টবিলাক চেঞ্জ হৈছে ঘৰৰ বাকী অ'কে আছে চব এতিয়া ঘৰততো মই আহিলোঁ কিন্তু আহি কেনে এতিয়া আকৌ যাব হ'ল যিহেতু অহাকালি আকৌ মানে ডিউটি আছেতো তো শনিবাৰে ডিউটি থাকে ছানডে অফ থাকে সোমবাৰে আকৌ ডিউটি থাকে গতিকে এতিয়া আকৌ ঘৰত যাবই লাগিব বেছি একো আৰু ক'ব লগা নাই ইয়াতে এতিয়া মই যাওঁতে মাক লগত লৈ যাম মানে অহাকালি মাধৱদেৱৰ তিথি মানে আজি তো সকলোকে মাধৱদেৱৰ তিথিৰ শুভেচ্ছা জনালোঁ এতিয়া মাক লগত লৈ যাম লৈ যাই কিনে মা থাকিব এইখানে মমছ আছে বৰ্ডিং আৰু মমছক দেখাইছে আজি ভিডিঅ'ত মমছ হাই তোমাৰ মানুহবিলাকে বিচাৰি আছে নহয় গৰম পানী ব্লকছৰ মাকক দেখা নাই গ'লে বৰ্ডিং আমাৰ মা এই বৈষ্ণৱ পুৰী গৈছিলে ন আৰু পুৰীত গৈছিলে ৰিচেণ্টলি পুৰীত যাই কিনে সাগৰত ভাই গৈছিলে যাই যাই কিনে বাছি আহিছে কিবাকে ক'ত যাবা আৰু যাম নহয় ক'ত দিল্লীত যাম দিল্লী আৰু মথুৰা কাশী বৃন্দাবন গয়া বা 25 তাৰিখে যাই আছো অক্টোবৰত ট্ৰেইনত যাব নে যাব না ট্ৰেইনত যাম কি কথা হৈছে আজিকালি আমাৰ মাও বেলেগ আজিকালি মানে কি বুলি ট্ৰেভেলাৰ হৈ গৈছে ঘূৰি ফুৰা মানুহ মানে জোচটো আহি গৈছে ন মোৰ ভিডিঅ' কৰাৰ পিছত বৈষ্ণৱ যোৱাৰ পৰা এতিয়া আমি ঘৰৰ পৰা আকৌ ওলাম আহোঁতে মালিগাঁও ব্ৰিজখন দিনত দেখাইছিলোঁ কিন্তু যাতে ৰাতি হ'ব ৰাতি অলপ বেলেগ ফিলিং লাইটিং থাকিব তো মানে এটা কমপ্লিট 24 ঘণ্টাৰ এটা মানে দিনটোৰ গোটেইখিনি টোটেল সামৰি কিনে এটা ভ্লগ হ'ব এতিয়া ঘৰত যাওঁতে যি যি দেখাব নিশ্চয় দেখাম আপোনালোকক এতিয়া মই পটককৈ এইখিনি থৈছোঁ বস্তু যি যি আছে সামৰিছোঁ ইয়াতে ঘৰৰ অলপমান ফল মূল আছে
ফলমূল লৈছো এই ফলমূলখিনি আমাৰ মানে বাইদেউজনী দিছে ভিন্দ ভিন্দ ভিন্দহঁতৰ বাইদেউ হয় বাৰগানে দিছে আৰু ইয়াতে চাওমিন আছে বেগত চাওমিন বনাই লৈছোঁ কালি ৰাতিপুৱাৰ ব্ৰেকফাষ্ট পূৰা এভেইলেবল খানা লৈ লৈছোঁ আৰু বাকী মস তুমি কি লৈছা এইটো টপলাটোত এইটো বাৰ কাৰণে স্পেচিয়েলিষ্ট লৈছোঁ হ্যাঁ মায়ে কিবা কিবি বনাই লৈছে বাৰ কাৰণে মায়ে মানে গ'লে কিবা কিবি লৈ যায় আৰু খাবৰ কাৰণে স্পেচিয়েল কিবা লৈছে বাৰু এতিয়া সব বস্তু অকে কৰি কিনে গপ্ৰত লগ পাই আছোঁ বাই বাই ভাবিছিলোঁ গপ্ৰটো হেলমেটত লগাই ল'ম কিন্তু আজি লগাইছিলোঁ মাত্ৰ হেলমেটৰ এইটো কিন্তু অলপমান বস্তুটো অলপমান কোৱালিটিটো মানে অলপ বেয়া মানে ল' কোৱালিটি আছিলে তো ভাঙি দেখিলে বিছনাত থওঁতে মানে হেলমেটটো ক'ৰবাত লাগি গ'ল লাগি কিনে ভাঙি গ'ল যিহেতু ভাঙি গ'ল এতিয়া আৰু এইটো হেলমেটত লগাব নোৱাৰিম বাৰু একো নাই ইমান একো ডাঙৰ প্ৰব্লেম নাই ৰাতিপুৱাটো ব্লক কৰিছিলে এতিয়া যাওঁতে ব্ৰিজৰ যেতিয়া ব্ৰিজখন পাম পালে গপ্ৰটো মানে হাতত এনেকৈ হল কৰি যাব লাগিব আৰু এনেকৈ দেখাব লাগিব চাউণ্ড নাহিব দুখ হৈ গ'ল টেনশ্যন এটা হৈ গ'ল বাৰু ফেব্ৰিকতে দি দিওঁ নেকি একদম বেয়া কোৱালিটি দেই বহুত দুখ লাগিল মনটো ডি এছ আছে আৰু ঘৰতে যাওঁ আৰু ব্লগ কৰা নহ'ব আৰু যেন দেখা পাইছোঁ এতিয়া ব্লগ কৰা নহ'ব বাইক চলালে একেবাৰে আৰু লাগাত যায় লগ পাম দেয়া চ' গাইজ এটা মই নতুন যোগাৰ এটা পালোঁ যোগাৰটো মই আপোনালোকক কৈ আছোঁ কামটো হ'ব চাগে ছাকচেছফুল মানে এইটো যিটো আছিলে আগৰ যেনেকৈ আঠা লাগি আছিলেতো এইটো মই কটাৰী এখনেৰে ভালকৈ চুৰি এখনেৰে উঠালোঁ ধুনীয়াকৈ উঠি গ'ল এতিয়া এই জেগাটোত মই নতুন এটা মই ইয়াতে লগাব লাগিব আৰু লগোৱাৰ কাৰণে মোৰ তাত ষ্টক আছে অলৰেডি যিহেতু মানে গপ্ৰ থকা মানুহ এইবিলাক ষ্টক দৰকাৰী বহুত মোৰ তাত ষ্টক আছে এইটো চব কিমান ষ্টক আছে ইয়াতে বস্তু বহুত আছে তো এই বস্তুটো মই এতিয়া ইয়াতে লগাব লাগিব এনেকৈ এতিয়া লগালে হৈ গ'ল হয় কিন্তু অলপ এডজাষ্ট কৰিব লাগিব কাটি কিনে মিলাব লাগিব এইটো অলপমান চাফ ভিতৰত অলপমান মানে গোল টাইপ হয় আৰু এইখন পূৰা ফ্লেট হয় তো ইয়াতে মেচিংটো নিমিলিব তো এম চিল ইয়াতে ভালকৈ নতুনকৈ লগাব লাগিব আৰু বাকী বেলেগ ফ্লেট চাৰ্ফেচ থকা ফ্লেট চাৰ্ফেচ থকা সেই নাই এম চিল আছে পিছত মানে অলপ টাইম লৈ কিনে মাৰিব লাগিব এতিয়া আৰু ইমান সেই নকৰোঁ মই এইটো ইয়াতে বঢ়িয়াকৈ ফিটিং হৈ যাব বাৰু মোৰ আছে যিহেতু এইটো এইটো বঢ়িয়া কোৱালিটি এইটো গপ্ৰলত আহ হয় এইটো অৰিজিনেল কোৱালিটি এইটো বহুত হেভি হয় এইটো মানে ভাঙিব মানে বহুত টান এইটো মানে ভাঙাটো ইমান ইজি নহয় বহুত হাই কোৱালিটি হয় বাকী ইয়াতে খাই যাব বাৰু চ' ইয়াতে মই ছাকচেছফুলি লগাই দিলোঁ মাউণ্টটো এতিয়া মই ইয়াতে গপ্ৰ লগাব পাৰিম তো আহি আছোঁ মই মটৰ লগত চাই থাকিব তো এগেইন আই এম ৰেডি টু গ' এইবোৰ একদম হেলমেট চেলমেট একদম ৰেডি কৰি লৈছোঁ মটৰ ব্লগিং ছেটআপ অ'কে যাব লাগে আৰু নেক্সট কেতিয়াও ঠিক নাই এতিয়া মাক লগত লৈ যাম ব'লা যাওঁ না একদম লাইট চাইট লগাই দিছোঁ ভালকৈ পোহৰ তেতিয়া দেখিব গপ্ৰত নহ'লে আন্ধাৰ আন্ধাৰ দেখা হ'ব চব আজি মাক লৈ বহুত দিন মূৰত গৈ আছোঁ বাইকত ওৱাই ঐ ঘৰত যাওঁ ভেদি ভাল অংকুৰ যা দেই এয়া হৈছে আমাৰ গণেশগুৰি পুৰণীয়া সেতু এয়া হৈছে এ বি চি পইণ্ট ভাঙাগড় দিনৰ গুৱাহাটীখন অলপ আগতে প্ৰথমখিনি পাৰ্টত দিনৰ গুৱাহাটী দেখালোঁ এতিয়া মই এইখিনি শেষৰ পাৰ্ট এইখিনিত মই এতিয়া লাষ্টৰ মানে ৰাতিৰ গুৱাহাটীখন দেখাম মালিগাঁও উৰণ সেইটো পামে আৰু আমাৰ মমছে আজি প্ৰথমবাৰৰ কাৰণে দেখিব মালিগাঁও ব্ৰিজখন মায়ে অহাই নাই এইফালে আজি মাক মালিগাঁও উৰণীয়া সেতুখন দেখাম বুলি লৈ আহিছোঁ লগত এয়া চাই লওক মালিগাঁও উৰণীয়া সেতু ইমান ধুনীয়া এটা কোৱালিটি আহি আছে পূৰা মজা লুক এটা আহি আছে ৰাতি এইটো ৰাতি পৰিৱেশ ও চাওক না দিনতো দিনতে ৰাতিও বেলেগ এটা লুক দিছে হয়তো ৰঙা আৰু সেউজীয়া লাইটটো গুচাই দিব পিছলৈকে বৰ্তমান সময়ত আছে এই নীলা গাড়ীখন কেনেকৈ চলাই আছে পূৰা মাজে মাজে সময়তে এইফালে এইজন ওলাই আহিছে বাহিৰত ভিডিঅ' কৰিবৰ কাৰণে এইবিলাক গাড়ী ৰখিছে ইয়াতে ফটো উঠিবৰ কাৰণে এতিয়া প্ৰথম একমাহমানলৈকে থাকিব লাহে ধীৰে অলপমান মানুহ চানুহবিলাক আহা কমিব বন্ধ কৰিব পুলিচে খেদিব নতুন কাৰণে অলপ মানুহক চান্স দিছে আৰু এনজয় কৰা বুলি বাকী ধুনীয়া একদম আৰু মেইন পিনে ৰাস্তা কিন্তু গাড়ীবিলাক এনেকৈ ৰখি থাকিলে ৰিস্কি
এইখানে জায়গা পুরো একদম সিধা, বহুত দূর, বড়িয়া লাগে। ইয়ো মজা, বড়িয়া কাম হয়েছে একদম। এইখানে চক না, ইয়ারে মানে রাস্তাটো লাগে আৰু, মানে কিছু পুরা সিধা রাস্তা, একদম স্ট্রেইট গৈ থাকিলে হল। মজা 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 ভিউ। ও ভাই সাহ, দিস ইজ মালিগাঁও উড়ন হেতু। এইবিলাক ডিভাইডার মাঝে মাঝে মই যে রাতিপুৱা কৈছিলো মানে আগৰ ভিডিঅ'টোত, মানে অলপ আগৰ পাৰ্টখিনিত, এইখানে নীলা গাড়ীখন আগত যায় অলপ ভয় লাগে, অলপ মানে ৰাস চলাই আছে। দীঘল না মঞ্চ, বহুত দীঘল ন, সদায় এটা দলঙৰ নিচিনা দীঘলা, তাত কিয় দীঘল? অলপ আগত এতিয়া বান্দু তিনিআলিটো আছে, অলপ আগত কেইদিনমান আগত ইয়াৰে তলে তলে গৈছিলোঁ, ইয়াৰে খুঁটাবিলাক চাইছিলোঁ, আৰু এতিয়া বৰ্তমান সেই খুঁটাবিলাকৰ ওপৰত আমি গৈ আছোঁ ন, ভাবিলে কেনেকুৱা আচৰিত লাগে, কিমান টেকন'লজি আপডেট হৈছে। এখন দলং, যিটো বস্তু আজিৰ পৰা যদি আমি 5 বছৰ আগত ভাবোঁ, নাছিলে, একোৱেই নাছিলে ইয়াতে, এইবিলাক বস্তু একো নাছিলে, তলেদি ৰাস্তাটোদি আমি গৈছিলোঁ, মানে মানে অবিশ্বাসনীয় সত্য এটা, মানে এইটো ভাবিব নোৱাৰি যে এনেকুৱা দলং এখন মানে কেতিয়াবা ইয়াতে মালিগাঁৱত হ'ব, মানে ভবাই নাছিলোঁ। ভয়ংকৰ মানে, আৰু ভয়ংকৰ, আৰু বহুত দলং হ'ব জানো, মামা থাকিলেতো হ'বই, মামাই ভয়ংকৰ, মামাও ভয়ংকৰ আমাৰ। বাকী মানুহ ভয়ংকৰ মানুহ, মানে একদম চব ভয়ংকৰ হৈ গৈছে, ফিলে বেলেগ, মানে দলংখন মানে দলং নহয়, এইটো মানে এইটো একদম টুৰিষ্ট পইণ্ট হৈছে। মানুহবিলাকে মানে চানডে বুলি অলপ ফুৰিবৰ কাৰণে ওলাই আছে, ইয়াতে স্পীড ব্ৰেকাৰ দিয়া আছে, এইখিনিত অলপমান উৰিলোঁ, বাহ বাহ। এই আহি পালোঁ আমি আকৌ জালুকবাৰী, একদম ঠেকচা ৰাস্তাৰে দিব ভয় লগা হৈছে, লাহে লাহে যাব লাগিব। চ' এইবিলাক ৰাস্তাত লাহে লাহে যাবও ভয় লাগে, গাড়ী মটৰ আহি থাকে পিছফালৰ পৰা জোৰত, ত' মানে বহুত ৰিস্কি হয়। এইখিনি জেগা ঠিক হ'লে ভাল আছিলে। এতিয়া ইয়াৰ পৰা আৰু আছে 15 কিলোমিটাৰমান, 10-15 কিলোমিটাৰমান গ'লে পাই যাম ঘৰ। বা কি এবাৰ মাছি, আমি ঘৰৰ পৰা 10টাত ওলাইছিলোঁ, 1 ঘণ্টা লাগিল আমাৰ আহি পাওঁতে, আমি ঘৰ আহি পাই গ'লোঁ, এতিয়া বাইক খুৱাব লাগিব আৰু। বাইকখন পাৰ্কিং কৰি দিওঁ আৰু ওপৰত উঠি যাওঁ, টপলাকেইটা দাঙিব লাগিব। ফাইনেলি হাম ঘৰ আ চুকা হে মা, মমছ আ লুকে থাকতা হে। আজি বহুত গৰম, আহি পালোঁ বাৰু, এই ৰুমটোত সোমালে কিবা লাগে আৰু, যে ক'ৰবাত শ্বিলং তিলঙত আহিলোঁ, এতিয়া এচি লগোৱা গৈছে ন আমাৰ, বেলেগ ঠাণ্ডা, এইফালে নীলা নীলা লাইট, আহা পিন্ধ, বহুত ঠাণ্ডা লাগিছে হা, এ চি নাথাকা মানুহগিলা মানে মই অলপ অলপ বেয়া লাগিছে আজি, কষ্ট বহুত হৈছে ন, উপায় নাই, চবৰে লগাব পৰা সক্ষমতা হৈ যাওক, তাকেই আৰু কামনা কৰিলোঁ আৰু। লগাবতো চবেই পাৰে, নলগাই হেবিট বেয়া হ'ব বুলি মানুহবিলাকে, আমি লগাই লৈছোঁ আৰু, আমাৰ হেবিট বেয়াই হওক। ফাইনেলি ঘৰত আহি কিনে কাপোৰ চাপোৰ অলপমান খুলি দিলোঁ, এ চিটো ভালকৈ লাগিল গাত অলপমান, আৰু গপুৰতো বাৰু ভালকৈ বঢ়িয়া চাৰ্ভিচ দিলে, পূৰা মটৰ ব্লগিংটো বঢ়িয়াকৈ কৰিলোঁ, আপোনালোকে চালে ভালকৈ। এতিয়া এতিয়া বেলেগ একো কৰিব লগা নাই, ৰাতি ঘৰ যিহেতু আহি পালোঁ, বৰ্তমান এই ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ, লগ পাম এটা ভিডিঅ'ত, আৰু সেইটো ভিডিঅ'ত কি আহে চাবৰ কাৰণে ৱেইট কৰি থাকিব, তেতিয়ালৈকে টাটা এন, বাই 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 বাই।